স্বাগতম জানাইছো মই দীপাঞ্জলি কিবা প্রিয়াংশী কিউশনের নতুন এটা ব্লগলে আৰু আপোনালোকক মই কৈছিলোঁ যে মোৰ বাৰ্থডেটো বেলেগ এদিনা চেলিব্ৰেট কৰিম আজি সেই দিনটো আহিছে আৰু মই আপোনালোকক দেখুৱাইছো মোৰ বাৰ্থডেটো মই ক'ত চেলিব্ৰেট কৰিম আচলতে মই নকৰোঁ দেই মোৰ ছোৱালীজনীৰ যিটো এটা প্ৰগ্ৰাম হ'বলৈ গৈ আছে 6 মাৰ্চত আপোনালোকক কৈছিলোঁ এদিনা ৰবীন্দ্ৰ ভৱনলৈ লৈ গৈছিলোঁ আপোনালোকক আৰু সেইটোৰ যে প্ৰেক্টিচ চলি আছে ইয়াতে আজি দুমাহ ধৰি ইয়াতে এইয়া প্ৰেক্টিচ চলি আছে এইবোৰ আমাৰ খিনি মানে নাটকৰ লগত জড়িত বস্তু আছে আৰু এয়া চলি আছে প্ৰেক্টিচ গতিকে ইয়াতে মানে তেওঁলোকে মোৰ হৈ পেলাই কৰিছে মই একো কৰা নাই মই জাষ্ট আজি কিবা অকণমান মই তেওঁলোকক খুৱাম বুলি ভাবিছিলোঁ এদিনাই কৈছিলোঁ খুৱাম বুলি গতিকে মই অকণমান লৈ আহিছোঁ বনাই কৰি তাকে আজি অকণমান তেওঁলোকে ফূৰ্তি কৰিব আৰু ময়ো অকণমান কৰিম সুন্দৰভাৱে আগবাঢ়ি আছে আমাৰ প্ৰেক্টিচ আখৰা চলি আছে 6 মাৰ্চ ৰবীন্দ্ৰ ভৱনত মঞ্চস্থ হ'ব এখন পৌৰাণিক নাটক দেৱৰাজ নহো এয়া আজি ৰবীন্দ্ৰ ভৱনত হোৱা নাই এয়া
মই উঠো দিয়া ফটোটো হিয়ার বাহির হোর হোয়ানা হুরে দিয়ানা প্রেরণ।